Rastro Hongitok Obomankora Obisugot Mumbai Adult Somonzari Kurise, Possim Bongor Mukamontri, Momota Benarziloi. Mumbai Metropolitan Magistrate Adalote, Momota Benarzik, Dui Marsot, Adalot Hazihobuli, Somonzari Kurise, as on Bizepinatai, Momota Birte, Rastro Hongitok Obomankora Obisukutapon Kurise. Mumbai Bromonor Homoyot, Momota Benarzi, Rastro Hongitok Obomankora Obisuk Tuli, Mumbai as on Bizepinatai Dakil Kurisil as a har. BJP নেতাজনে অভিযোগ কৰিছিল যে মমতা বেনাৰ্জীয়ে মুম্বাই ভ্ৰমণৰ সময়ত ৰাষ্ট্ৰীয় সংগীতক অপমান কৰিছিল মমতাই বহি বহি ৰাষ্ট্ৰীয় সংগীত গাইছিল আৰু সারি পাঁচখৰি গোৱাৰ পাছত তেওঁ থিয় হৈ ৰাষ্ট্ৰীয় সংগীত গাবলৈ আৰম্ভ কৰিছিল কেও তেওঁ আধা কৈ গৈছিল বিজেপি নেতাজনে অভিযোগ কৰিছিল যে মমতা বেনাৰ্জীয়ে ৰাষ্ট্ৰীয় সন্মানৰ অপমান প্ৰতিৰোধ আইন 1971ৰ অধীনত এই অপৰাধ কৰিছে যাৰ বাবে এতিয়া মমতা বেনাৰ্জীলৈ সমন জাৰি কৰিছে মুম্বাইৰ আদালতে কোভিডে জুকারি যোৱাৰ পাছতে এতিয়া পুনৰ পৰ্যটকৰ বাবে মুকলি কৰা হৈছে ঐতিহাসিক অজন্তা আৰু ইলোৰা গুহা ভাৰতৰ ঐতিহাসিক পৰ্যটনস্থলী অজন্তা আৰু ইলোৰা গুহা পুনৰ পৰ্যটকৰ বাবে মুকলি কৰা হৈছে কোভিডৰ তৃতীয় ঢৌৰ সংক্ৰমণ কিছু পৰিমাণে হ্ৰাস পোৱাৰ পাছত পৰ্যটকসকলৰ বাবে অজন্তা আৰু ইলোৰা গুহা পুনৰ মুকলি কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মহাৰাষ্ট্ৰ চৰকাৰে বুধবাৰৰ পৰা পৰ্যটকসকলৰ বাবে মুকলি কৰি দিয়া হয় অজন্তা আৰু ইলোৰা গুহা অৱশ্যে পৰ্যটকসকলৰ বাবে কোভিড প্ৰটোকল বাহাল থাকিব কোভিড ভেকচিন গ্ৰহণ কৰা প্ৰমাণপত্ৰ পৰ্যটকসকলৰ লগত ৰখাটো বাধ্যতামূলক বুলি নিৰ্দেশনা জাৰি কৰিছে ৰাজ্য চৰকাৰখনে ইতিমধ্যে পৰ্যটকসকলৰ বাবে অনলাইন টিকট বুকিং মুকলি কৰাও আৰম্ভ কৰিছে উল্লেখযোগ্য যে কোভিডৰ সংক্ৰমণে ভয়াবহ ৰূপ ধাৰণ কৰাত 8 জানুৱাৰীৰ পৰা বন্ধ কৰি দিয়া হৈছিল অজন্তা আৰু ইলোৰা গুহা মহাৰাষ্ট্ৰ চৰকাৰে পৰ্যায়ক্ৰমে পৰ্যটকৰ বাবে আন আন পৰ্যটনস্থলীসমূহ মুকলি কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিব এনএছপিচিত চলি থকা নদী বান্ধৰ কাম শীঘ্ৰে বন্ধ কৰাৰ দাবী জনাইছে বিধায়ক অখিল গগৈ এনএছপিচিৰ বিৰুদ্ধে পুনৰ সৰব বিধায়ক অখিল গগৈ এনএছপিচিৰ জনবিৰোধী কাম শীঘ্ৰে বন্ধ কৰাৰ দাবী বিধায়ক অখিল গগৈ অখিল গগৈ খৰযন্ত্ৰমূলকভাৱে জেলত ভৰাই ৰাখি চৰকাৰে এনএছপিচিৰ কাম কৰিলে বুলি অভিযোগ উত্থাপন কৰিছে অখিল গগৈয়ে তেওঁ উল্লেখ কৰা অনুসৰি এক্সপাৰ্ট কমিটিৰ বাৰম্বাৰ সকিয়নিৰ পাছতো নদী বান্ধৰ কাম বন্ধ নহ'ল এক্সপাৰ্ট কমিটিৰ উপদেশ কেনেকৈ উলংঘা কৰি এই কাম চলাই আহিছে বুলিও প্ৰশ্ন উত্থাপন কৰিছে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে কমিটিৰ প্ৰতিবেদনৰ কথা উল্লেখ কৰি গগৈয়ে কয় যিটো শিলৰ ওপৰত সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প হৈছে সেইটোৰ ওপৰত কোনো কাৰণতে বান্ধটো হ'ব নোৱাৰে এই কথা বিশেষজ্ঞ সমিতিয়েও কৈছিল নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প আৰম্ভ হ'লে লক্ষীমপুৰ ধেমাজিকে ধৰি তিনিখন জিলা শেষ হৈ যাব লগতে তেওঁ এনএছপিচিৰ এই জনবিৰোধী কামৰ বিৰুদ্ধে সকলো জাতীয় সংগঠনক একত্ৰিতভাৱে এই জলবোমাৰ বিৰুদ্ধে মাত মাতিবলৈ আহ্বান জনাইছে কেৱলমাত্ৰ 25% বিদ্যুতৰ বাবে তিনিখন জিলাৰ জনসাধাৰণক ধ্বংসৰ গৰাহলৈ ঠেলি দিয়াটো অনুচিত বুলি উল্লেখ কৰি পুনৰ এনএছপিচিৰ বিৰুদ্ধে সৰব হৈ পৰা দেখিবলৈ পোৱা গৈছে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈক অবৈধ কয়লা খননৰ কৰুণ পৰিণতি অবৈধ কয়লা খনন কৰি মৃত্যুক সাৱটি ল'লে 13জনকৈ শ্ৰমিকে ঝাৰখণ্ডৰ ধানবাদত সংঘটিত হৈছে এই শোকাবহ ঘটনা অবৈধভাৱে কয়লা খনন কৰি থকা সময়তে মৃত্যু হৈছে 13জনকৈ শ্ৰমিকৰ ধানবাদত থকা এটা পৰিত্যক্ত কয়লা খনিত খনন চলাই আছিল শ্ৰমিককেইজনে ধানবাদৰ নিৰ্চাখণ্ডৰ ই চি এল মুগমা অঞ্চলত সংঘটিত হৈছে এই দুৰ্ঘটনাটো অবৈধভাৱে পৰিচালনা কৰা বন্ধ কয়লা খনিত 20 ফুট উচ্চতাৰ পৰা খনিৰ সঁজুলি পৰি যোৱাৰ ফলতে এই ঘটনা সংঘটিত হৈছে ইয়াৰ ফলত বহুকেইজন শ্ৰমিক আবদ্ধ হৈ পৰিল কয়লা খনিটোত এই ঘটনাৰ পাছতেই মৃত্যু হৈছে 13জনকৈ শ্ৰমিকৰ আৰু এয়া আছিল আজি মধ্যাহ্ন বুলেটিনৰ বাতৰি আৰু ইয়াৰ লগে লগে প্ৰাগ ডিজিটেলৰ ষ্টুডিঅ'ৰ পৰা মই অৰিন্দমে বিদায় লৈছোঁ অন্যান্য বা বাতৰিৰ বাবে চাই থাকিব প্ৰাগ ডিজিটেল ধন্যবাদ